हेलो फ्रेंड्स আজি আছো আকৌ নতুন এটা ভিডিও লৈ আজি আপোনালোকৰ লগত আলোচনা কৰিম তা আপোনালোকে যদি পুৰণা বিল্ডিং এখনৰ লগত নতুন বিল্ডিং এখন এক্সটেন্ড কৰিব যদি বিচাৰিছে পুৰণা বিল্ডিংৰ লগত তো কেনেকুৱা প্ৰসিডিউৰত কৰিব লাগে তে কি আপোনালোকে মানিব লাগে তো এক্সটেন্ড কৰাৰ আগত আপোনালোকৰ যদি প্ল্যানিং থাকে যে মই ফিউচাৰত বিল্ডিংটো এক্সটেন্ড কৰিম তে এইটো বস্তু আগতে ভাবি প্ল্যানিং কৰিব লাগিব তো পিছত যাতে প্ৰব্লেম নপৰে তো মই এই সাইটৰ কথা অলপ মই আপোনালোকক ডিসকাস কৰি দিছো যাতে আপোনালোকৰ এইটো প্ৰব্লেম যাতে ফিউচাৰত ফেস কৰিবলগা নহয় তে বলক আমি ভিডিওটো আৰম্ভ কৰো তো চাওক এইটো সাইডত যেটো হৈছে প্ৰব্লেম ইয়াত তো মেইনলি কোৱালিটি ওয়ার্ক একদম হোৱা নাই শাটাৰিংৰ কোৱালিটি চাওক আৰু মেইনলি প্ৰব্লেম হৈছে চাওক লেপিং এই যে বিম এটো মেইন বিম হয় তো সেকেন্ডারি নহয় মেইন বিম তো মেইন বিমটো কি কৰিছে ইয়াত লেপিং দিব নোৱাৰি ইয়াত হৰুকৈ ৰড ৰাখিছে তাৰ মানে ইয়াত ফিউচাৰত আগত ভাবা নাই যে মই এক্সটেন্ড কৰিম পিছত যে কৰিব বিচাৰিছে ৰড ওলোৱা নাই তো তাৰ প্ৰপাৰ লেপিংটো নাপায় যেটো আমাৰ 50D যেটো লেপিং দিব লাগে তো এইটো লেপিংটো পোৱা নাই আনকি স্লেবৰ ৰডবোৰ হৰু ৰাখা হৈছে যাৰ কাৰণে স্লেবটো জয়েন কৰোতে প্ৰব্লেম হৈছে এটা সাইডত অলপ ডাঙৰ কৰি ৰাখিছে কিন্তু এটা সাইডত একদমে হৰু এই কাৰণে এটো অলপ প্ৰব্লেম হৈছে আৰু স্লেবটো চাওক স্লেবটো সিধা ৰাখিছে কিন্তু নিয়ম হল এনেকৈ সিধা ৰাখিব নালাগে যদি আপোনালোকে ফিচাৰত এক্সটেন্ড কৰিব বিচাৰিছে এনেকৈ সিধা না ৰাখিব অলপ স্লোপ দিব স্লোপত ৰাখিব তেতিয়া আপোনালোকৰ ফিচাৰত এক্সটেন্ড কৰিলে প্ৰব্লেম নহয় আৰু যেতিয়া ঢালাই কৰিব ঢালাই কৰাৰ আগতে কিছুমান নিয়ম থাকে এইটো জয়েন যেটো হ'ব জয়েনটো এৰিয়াত মোৰ এটা চেনেলত এটা ভিডিও আছে এটো চাই লব জয়েনত যেটো কেমিক্যাল ইউজ কৰিব লাগে মই আই বুটৰ মতে এটো দি দিম ভিডিওটো চালে আপোনালোকৰ আইডিয়া হ'ব তো এই জয়েনত এই কেমিক্যালবোৰ ভালকৈ লগাই লব তাৰ পিছতহে ঢালাই কৰিব আৰু ইয়াত শাটাৰিংৰ কোৱালিটি বুলি ক'লে শাটাৰিংৰ কোৱালিটিটো নাই আৰু বেম্বু যিবোৰ দিছে বাৰ যিবোৰ তলত লগাইছে এইবোৰ সব জয়েন লগাই দিছে বাবোৰ ইয়াত চাব পৰা আপোনালোকে বহুত প্ৰব্লেম হৈছে এইটো কাৰণে মই এটো এক্সটেন্ড কৰিব গৈছো এই প্ৰত্যেকটো বেম্বুৱে আপোনালোকক জয়েন দিয়া এটো এনেকুৱা যাতে নহয় এটো পুৰা এক্সচেঞ্জ কৰিব গৈছো এক্সচেঞ্জ কৰি নেক্সট ভাল বেম্বু যাতে লগায় আৰু মেইনলি প্ৰব্লেম হৈছে লেপিংৰ আৰু এই লেপিংৰ ভুল যাতে নকৰে আপোনালোকক সাৱধান কৰি দিছো আৰু আপোনালোকে মনতো ৰাখিব এইটো বস্তু ফিউচাৰত এটো যাতে ভুল নহয় নহলে বিপদত পৰিব পাৰে কাৰণ এইটো মেইন বিমৰ ওপৰত আপোনালোকৰ কিমান লোড থাকিব তাৰ ইয়াৰ ওপৰত আৰু দুটা ফ্লোৰ উঠিব তো ফাৰ্স্ট ফ্লোৰতে যদি এনেকুৱা প্ৰব্লেম হৈছে তো তাৰ ওপৰত যেতিয়া লোড এনেকুৱা হ'ব তে কেনেকুৱা প্ৰব্লেম পৰিব গতিকে আপোনালোকে সদায় এটো মাইন্ড কৰিব সদায় মনত ৰাখিব কাৰণ বিল্ডিংটো বনাৰ সময়ত যদি আপোনালোকে ভাল কৰি নবনায় পিছত ক্ৰেক হোৱাৰ চান্স থাকে বহুত প্ৰব্লেম পৰে মানুহে বিম ক্ৰেক হয় পিছত আকৌ ট্ৰিটমেন্ট কৰাৰ একো ব্যৱস্থা নাথাকে আৰু এনেকৈ ৰড বহুত দিন লৈকে উলাই নথব মই ইয়াত দেখিছো ৰডবোৰ ৰাস্টিং হৈ মানে মামৰে ধৰিছে বহুত ৰডত তো এনেকৈ ৰাখাটো বেয়া তো আপোনালোকে এনেকৈ উলাই না ৰাখিব দৰকাৰ হলে আপোনালোকে হৰুকৈ ঢালাই মিনিমাম এটা 1-10 মিনিমাম এটা ঢালাই দি কভাৰ কৰি ৰাখি দিব নহলে ৰডবোৰ বেয়া হৈ যায় ইয়াত বিমৰ ৰড এটা মই দেখিছো বহুত বেয়া হৈ গৈছে এই ৰডটো দিগদাৰ হৈ যাব এটো ইউজ কৰাটো তো আশা কৰো ভিডিওটো আপোনালোকৰ উপকৃত হ'ব তো প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি লব লাইক কমেন্ট আৰু শেয়াৰ কৰিব থ্যাংক ইউ সো মাচ